নমস্কাৰ, অসমীয়া চেনেল ডেইলি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কাণৰ বিষয়ে, কাণৰ কাণ পকা বেমাৰৰ বিষয়ে। বহুতৰে কাণৰ কাণ পকা হৈ থাকে, কাণ পকা বেমাৰ হৈ থাকে, বিভিন্ন কাণৰ বেমাৰ, কাণ বিষায়, কাণত ফোঁহা হয়, এনেকুৱা। আজি মই তাৰে কেইটামান ঘৰতে পোৱা ঔষধি গছৰ পৰা কেনেকৈ আপুনি ঔষধ উলিয়াই আপোনাৰ কাণ পকা সমস্যা দূৰ কৰিব পাৰিব তাৰে ওপৰত এই ভিডিঅ'টি আপোনালোকলৈ আগবঢ়ালোঁ। বন্ধু বান্ধৱীসকল, সাধাৰণতে কাণ পকা ৰোগৰ লক্ষণসমূহ এনেধৰণৰ: কাণৰ ভিতৰত সৰু সৰু গাৰ হৈ পকি ফুটি যায়, সৰু সৰু ফোঁহা হয় আৰু সেইখিনি পকে আৰু ফুটি যায়, তাৰ পৰা পোজ ওলায়। কাণেৰে কম শুনে, কাণ গধুৰ লাগে আৰু বিষ হয়, খুব কামোৰে, খজুৱাই থাকে। এনেধৰণৰ সমস্যাই দেখা দিলে আপোনাৰ কাণৰ ভিতৰত হয়তো কিবা সমস্যা হৈছে বুলি জানিব পৰা যায়। ইয়াৰ কাৰণ বিভিন্ন ধৰণৰ থাকে। এক নম্বৰতে, কাণত যদি চাবোনৰ পানী সোমায়, আপুনি গা ধুওঁতে যদি চাবোনৰ পানী কাণত সোমায়, তেতিয়াও আপোনাৰ কাণত এনেধৰণৰ বেমাৰ হ'ব পাৰে। কাণ মেকুৰী কেনেবাকৈ কাণ চাফা কৰোঁতে, কাণ মেকুৰী উলিয়াওঁতে আপোনাৰ তাতে যদি পটককৈ ঘাঁহ লাগি যায় আমাৰ কাণত, তেতিয়াও আপোনাৰ কাণৰ পৰা পোজ ওলাব পাৰে। আৰু লগতে কাণৰ ভিতৰলৈ কেনেবাকৈ কীট পতংগ সোমালেও আপোনাৰ কাণত ঘাঁহ হ'ব পাৰে। এইখিনি যদি আপোনাৰ হয়, তেতিয়াহ'লে আপুনি তৎক্ষণাত ঘৰুৱাভাৱে কেনেদৰে যত্ন ল'ব পাৰিব, ডক্টৰৰ ওচৰলৈ যোৱাৰ সময়লৈকে কেনেকৈ আপুনি ঘৰতে অকণমান হ'লেও ট্ৰিটমেণ্ট কৰিব পাৰিব, তাৰে ওপৰত আজি মই এই ভিডিঅ'টি বনাইছোঁ। বন্ধু বান্ধৱীসকল, এক নম্বৰতে আপুনি জেতুকাৰ পাত পিচি তাৰ ৰস উলিয়াই এটোপাল দুটোপাল কাণত দিব। এনেদৰে যদি আপুনি এসপ্তাহমান দিয়ে, দিনটোত দুবাৰকৈ, দেখিব আপোনাৰ কাণৰ যি ঘাঁহ সেয়া শুকাবলৈ আৰম্ভ কৰিছে আৰু আপোনাৰ কাণখন ভাল হৈ আহিছে। দুই নম্বৰতে, কপাহ গছৰ ফুলৰ ৰস, কপাহৰ ফুল, কপাহ গছৰ পৰা আপুনি ফুল ল'ব, সেই কপাহ ফুল পিচি তাৰ পৰা দুটোপাল বা এটোপাল আপুনি কাণত দিয়ক, এসপ্তাহ দিয়ক, দিনে দুবাৰকৈ দিয়ক, চাওক আপোনাৰ কাণৰ যেনেকুৱা ধৰণৰ ঘাঁহ হওক শুকুৱাই দিব। তিনি নম্বৰতে, চজিনা পাতৰ ৰস, চজিনা পাতৰ ৰস, ভীমকলৰ পটুৱাৰ ৰস, এই দুয়োবিধ মিলাই আপুনি দুটোপাল কাণত দিব। এটোপাল এটোপালকৈ দুটোপাল ল'ব, আপুনি চজিনা পাতৰ ৰস এটোপাল ল'লে আৰু ভীমকলৰ পটুৱা, ভীমকলৰ গছৰ যি আপোনাৰ পটুৱা, সেই পটুৱা ল'ব। নিশ্চয় আপুনি বুজি পাইছে মই কি কৈছোঁ, কলগছৰ গাত লাগি থকা বাকলি কলৰ পটুৱা বুলি ক'লে বহুতে সকলোৱে চিনি পায়, সেয়ে মই কলৰ পটুৱা বুলি কৈছোঁ। কলপটুৱা, কলপটুৱাৰ পৰা আপুনি এটোপাল ৰস ল'ব পিচি, সেই দুটোপাল ৰস আপুনি মিহলাব, মিহলাই কাণত দিব। এনেদৰে দিনত দুবাৰ দিয়ক, এসপ্তাহ দিয়ক, চাওক আপুনি কাণৰ বেমাৰ, যি কাণ পকা সমস্যা হৈ আছে আপোনাৰ, তাৰ পৰা বহু পৰিমাণে ৰেহাই পাইছে। নহৰু ৰস দিলে কাণ পকা ভাল হয়, এটোপাল দিয়ক, দিনে দুবাৰ দিয়ক, ভাল পাব। কেঁচা হালধি ৰস, ধতুৰা পাতৰ ৰস একেলগে ভাজি যদি আপুনি কাণত অকণমান এটোপাল পৰাকৈ তেল দিয়ে, ঠাণ্ডা হ'বলৈ দি, তেতিয়াও আপোনাৰ কাণৰ ঘাঁহ ভাল হয়। উৰহি পাতৰ ৰস গৰম কৰি ঠাণ্ডা হ'বলৈ দিব আৰু তাৰে এটোপাল আপুনি কাণত দিয়ক, তেতিয়াও আপোনাৰ কাণৰ বেমাৰ ভাল হয়। সেয়েকেই দিনে দুবাৰকৈ দিব, এসপ্তাহমান দিব। বেলি ফুলৰ ৰস উলিয়াই কাণত দিলেও কাণ পকা ভাল হয়। পকা আকন গছৰ পাতত সামান্য গৰু ঘিউ সানি গৰম কৰি তাৰ পৰা ৰস উলিয়াই সেই ৰস যদি আপুনি কাণত দিয়ে, তেতিয়াও আপোনাৰ কাণৰ কাণ পকা বেমাৰ ভাল হয়। সৰু ল'ৰা ছোৱালী বা ডাঙৰ বুলি কথা নাই, সৰু ল'ৰা ছোৱালীৰ কেতিয়াবা আপোনাৰ গাখীৰে গাখীৰ সোমালে কাণ পকে, পোজ ওলায়, তেতিয়াও আপুনি এইখিনি ব্যৱহাৰ কৰি এটোপাল দিব, চাব, খুব সোনকালে সেই কাণ পকা বেমাৰ ভাল হৈছে। সৰু মানিমুনি পাতৰ ৰস কাণত দিলে আপোনাৰ কাণ পকা বেমাৰ ভাল হয়। অৰ্জুন গছৰ ছাল ব্যৱহাৰ কৰি আপুনি কাণ পকা বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰে। কেনেকৈ হাত সাৰিব? আপুনি অৰ্জুন গছৰ ছাল এৰুৱাই আনিব, এৰুৱাই আনি পিচি তাৰ ৰস উলিয়াব, তাৰে এটোপাল বা দুটোপাল আপুনি দিব কাণত,
দিনে দুবাৰকৈ দিয়ক, এসপ্তাহ দিয়ক, আৰু আপোনাৰ কাণ পকা যি সমস্যা সেই সমস্যাৰ পৰা আপুনি ৰেহাই পাই যাব। বন্ধু বান্ধৱীসকল, এয়া আছিল কাণ পকা সমস্যাৰ সমাধানৰ ঘৰুৱা উপায়। বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্টত মোক কাণ পকা বেমাৰৰ বিষয়ে ক'বলৈ কৈ আছিল ঔষধৰ, গতিকে মই ভাবিছোঁ তেওঁলোকে ঔষধখিনি পাইছে, ভিডিঅ'টি তেওঁলোকে উপকৃত হ'ব বুলি মই আশা ৰাখিছোঁ। আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেকুৱা ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহি থাকোঁ। আৰু কিন্তু ভিডিঅ'টি লাইক কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, নমস্কাৰ।